হাই ফ্ৰেণ্ডছ, ৱেলকাম মাই চুইট হোম চেনেল। আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইয়া চাওক মই কি বনাব লৈছোঁ। মোৰ এইকেইদিন ক্ৰাফ্ট কিবাকিবি বনাই আছোঁ কিন্তু ভিডিঅ' দিয়া হোৱা নাই। মোৰ সৰু ল'ৰাটো তাৰ স্কুলৰ প্ৰিন্সিপালক টিচাৰ্ছ ডে বুলি এটা গিফ্ট দিব বিচাৰিছে কিন্তু আনকমন লাগিব। এতিয়া তাকে ভাবিছোঁ, তেনেকৈ একো অনা নহ'ল। সি মোৰ নিচিনা, চব খালি আনকমনে লাগে। সেইকাৰণে ভাবিছোঁ ময়ো তেনেকুৱা, মানে আনতকৈ অলপ বেলেগ কৰি ময়ো ভাল পাওঁ। সিও ঠিক তেনেকুৱাই হৈছে। এতিয়া এয়া চাওক, মই এটা পেঞ্চিল পেন ষ্টেণ্ড বনাব লৈছোঁ আৰু এইখন আছিলে এখন মানে কভাৰ মানে বক্স টাইপৰ আছিলে। ঠিক মোৰ ডাঙৰ ল'ৰাটোৰ টেম্পাৰ আনিছিলে মোবাইলৰ। তাই এইটো মই নগাঁৱত থাকোঁতে আনিছিলোঁ কিন্তু মই পেলাই দিব দিয়া নাছিলোঁ। মই ভাবিছোঁ কোনোবা দিনাখন মোৰ কামত লাগিব। আমি ক্ৰাফ্ট কৰা মানুহবিলাকৰ কোনটো কেতিয়া কামত লাগি যায় ঠিক নাই। হয় আজি সেইটো মোৰ আজি কামত আহি গ'ল। এই দুটা পাৰ্ট এনেকুৱা আছিলে, মই দুইটা হট গ্লু গাম দি আঠা লগাই দিলোঁ। এখন কিতাপৰ ৰূপ দিবলৈ চেষ্টা কৰিছোঁ। চাওক কেনেকৈ বনাইছোঁ। আঠা দিয়াৰ লগে লগে এখন কিতাপ যেন লগা হৈছে। অলপ প্ৰেছাৰ দি থৈছোঁ ভালকৈ আঠাটো লাগিবলৈ। তাৰপিছত আৰু এখন কিতাপ বনাবলৈ লৈছোঁ এইখন এখন কাৰ্ডবোৰ্ড। মুঠতে পাৰ্চেল অহা যিমান বক্স চক্স থাকে, মানে জোখমতে থকা বক্সবিলাক মই পেলাই নিদিওঁ। ইহঁতেও ক'ব তোমাৰতো এয়া কামত লাগিবই নিশ্চয়। সেয়া মই চব থৈ দিওঁ। এয়া থাৰ্মকলৰ চিট এটা এখন কাৰ্ডবৰ্ডৰ ওপৰত দি আৰু এখন কাৰ্ডবৰ্ড দি মই ভালকৈ আঠা লগাই দিম। এইখনো এখন কিতাপ বনাব লৈছোঁ। সি শুই আছে যেতিয়া মই বনাওঁ কিমানখিনি হয়, সি উঠি পেলাই কি কয় চাওঁ। এইয়া আৰু এখন কিতাপৰ ওপৰত বনাইছোঁ, কমপ্লিট হোৱা নাই। তাৰ কিতাপখন হ'ব লাগিব দেখাত। মই টিচু পেপাৰ, ৰুল বা এইবিলাক চব থৈ দিওঁ। এইটো আছিলে, এই ৰুলটো আছিলে এলুমিনিয়াম ফল্ডৰ ৰুল। সেইটো দীঘল মই কাটি থৈয়ে দিছিলোঁ, বেলেগ এটা কিবা বনাম বুলি ভাবি থৈছিলোঁ। তাৰে এটুকুৰ আজি ইয়াত ব্যৱহাৰ কৰিলোঁ পেনটো থ'বলৈ, পেন ষ্টেণ্ডটো বনাবলৈ ইয়াত আঠা লগাই দিলোঁ। আৰু এতিয়া কালাৰ কৰিছোঁ। এখন কিতাপৰ ওপৰত এখন কিতাপ থকাৰ নিচিনা এই ছাইডৰ ফালে ওলাই আছে, তাতে মই এডোখৰ কাগজ লগাই এনেকুৱা পিছফালটো বনালোঁ। কিতাপখনৰ পিছফালটো এক ছাইডটো বনালোঁ কাগজ এখন আঠা লগাই। এতিয়া কালাৰ কৰি দিছোঁ। এইয়া চাওক প্ৰায় হৈছেগৈ। হ'লে এই ছাইডৰ ফালে তাৰ নামটো লিখি দিলোঁ, দেখাত লাগিছে কিতাপখনৰ নাম। আৰু এয়া বাকী টিচাৰখিনিক দিবলৈ পেন পিক কৰি লাগে। মই কৈছোঁ ৰ'বা, এইবাৰ বেলেগ ষ্টাইলত দিওঁ বনাই। তাৰ কাৰণ তাকো লগত ৰাখিবলৈ নাই, পৰীক্ষা ওচৰ চাপিছে যিহেতু তাক কৰিব দিয়া নাই, ময়ে কৰিছোঁ। আৰু এয়া চাওকচোন কেনেকুৱা লাগিছে। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব দেই। আজিলৈ আহোঁ দেই, বাই বাই।